হাই ফ্ৰেণ্ডছ, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত কোনো ব্লগ নহয়, মানে আজি মই ক'ত কি কৰি থাকোঁ সেইটো নেদেখাওঁ। আজিৰ ভিডিঅ'টো মই এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ বাবে। আজি ৰবিবাৰ হয়, মই বাহিৰলৈ ওলাই যাব পৰা নাই, বাহিৰত বৰষুণ দি আছে আৰু মানাৰ কিবা এটা খাওঁ খাওঁ কৰি আছে। মই ভাবিছোঁ তাইৰ কাৰণে এনেকুৱা এটা বস্তু বনাওঁ যিটো বস্তু আজি বনালে তাই খাবও পাৰিব আৰু পিছত তাই টিফিনতো নিব পাৰিব। সেয়ে মই ৰেচিপিটো বনাবলৈ লৈছোঁ আৰু আপোনালোকক দেখাব এইকাৰণে বিচাৰিছোঁ, যদি মোৰ নিচিনা আপোনালোকৰো সৰু বাচ্ছা আছে তেতিয়াহ'লে এই ৰেচিপিটো বনাব পাৰে আৰু টিফিনত দিব পাৰে। বাচ্চা খাই একদম ভাল পায়। আৰু লগতে মই মানে এবাৰ ট্ৰাই কৰিছিলোঁ, সেইবাৰ মই মানে ইউটিউবত চায়ে ট্ৰাই কৰিছিলোঁ। এইবাৰ ভাবিছোঁ মই নিজেও যিহেতু এবাৰ ট্ৰাই কৰিলোঁ, বাচ্চা খায়ো ভাল পালে, তেতিয়াহ'লে এইবাৰ আকৌ মই ট্ৰাই কৰোঁ আৰু এইবাৰ ভিডিঅ'ৰ জগতে আপোনালোকক দেখাওঁ। আৰু মোৰ ভিডিঅ' যোনে যোনে চায় তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ পৰা এইটো ৰেচিপি শিকিব পাৰিব। আৰু সেয়ে মই ভিডিঅ'টো বনাবৰ বাবে ৰেডি হৈছোঁ, কিন্তু মোক কেইটামান বস্তুৰ প্ৰয়োজন হ'ব এই ৰেচিপিটোৰ কাৰণে। সেয়ে মই বস্তুকেইটা অৰ্ডাৰ কৰিছোঁ, আহি পালে মই ৰেচিপিটো আৰম্ভ কৰিম আৰু আপোনালোককো দেখাম দেই। বৰষুণ যে আকৌ আহিছে, এনেতে মোৰ ফ্লিপকাৰ্ট মিনিটছত কিবা অৰ্ডাৰ দিছিলোঁ, এইখিনিও আহি পালে, দৌৰি যাই আনিছোঁ। আচলতে দেখিছেনে কেনেকৈ বৰষুণ পেলাইছে। গুৱাহাটীত ইমান বেছি বৰষুণ দি আছে, বানপানী হোৱাৰ বহুত বেছি সম্ভাৱনা থাকে, তো বাহিৰত ওলাই যাব নোৱাৰি। বৰষুণ আহিব বুলি গম পায়ে এনেকৈ ফ্লিপকাৰ্ট মিনিটছত মই অৰ্ডাৰ কৰিছিলোঁ। এইটো হ'ল মাখানাৰ পেকেট, 100 গ্ৰাম আছে। এইটো বাৰু মই আগতো দি পাইছোঁ, খাবলৈ ভাল হয় সেইকাৰণে আজি এইটোকে দিলোঁ আৰু ঘি দিলোঁ। ঘিটো বাৰু এটা সৰু চাই মোক ঘি লগা আছিলে, সেইকাৰণে এইটোকে দিছোঁ। আৰু এই দুটা বস্তু লাগে আৰু লগতে মিঠৈ লাগে। মোৰ মিঠৈ লগত আছে, কিন্তু আৰু এটা বস্তু লাগে, সেই আনিব লাগিব। সেইটো মানে মই দিব পাহৰি থাকিলোঁ। মানে বগা তিল এটা লাগে, আৰু যদি পাওঁ আনিম। আৰু বৰষুণজাক যদি কমে, ওচৰতে দোকান এখন আছে, দোকানৰ পৰা আনিম। আৰু যদি নকমে তেতিয়াহ'লে আৰু এনেকৈ চিম্পুল এই তিনিটা বস্তুৰে বনাম। কেৰাহীটো অকণমান গেছত উঠাই গৰম হ'বলৈ দি ইয়াতে মই ঘি এচামুচ দি দিছোঁ। আপুনি যদি ঘি খাই ভাল পায় তেতিয়া অকণমান বেছিকৈ দিব পাৰে। এয়া মই এইখিনি ঘিয়ে দিছোঁ, মাখানা অনুযায়ী ঘিটো দিলে ভাল। তাৰপিছত ইয়াতে মই মাখানা দিছোঁ আৰু এয়া দেখিছেনে, মাখানাখিনি দিয়াৰ পিছত এইখিনি ধুনীয়াকৈ লৰাই আছোঁ। যেতিয়ালৈ অকণমান মানে ধুনীয়াকৈ মৰমৰীয়া হৈ নাযায় তেতিয়ালৈ লৰাই থাকিব। হয়তো মাখানা কেনেকৈ মৰমৰীয়া কৰে হয়তো আপোনালোকে জানে, সেইখিনিয়ে কৰি ল'ব। তাৰপিছতে আৰু 2 চামুচ ঘি দি ইয়াতে মিঠৈ দিব। মিঠৈখিনি একেবাৰে ধুনীয়াকৈ পনীয়া হোৱালৈ এনেকৈ লাৰি থাকিব। পনীয়া যেতিয়া হ'ব মিঠৈখিনি, আৰু যেতিয়া মানে আঠা হ'বলৈ ধৰিব, তেতিয়া আপুনি ইয়াতে মাখানাখিনি দি দিব লাগিব। অকণমান সময় লাগে বাৰু এইখিনি কৰোঁতে, গুড়খিনি গুলিবলৈ সময় লাগে। এইখিনি সময় হোৱাৰ পিছতে ইয়াতে মই মাখানাখিনি দি দিছোঁ। মাখানাখিনি অকণমান যেতিয়া গুড়ত দি দিব, এতিয়া অকণমান লৰাবলৈ দিগদাৰ হয়, কিন্তু জল্দি জল্দি লৰাব, নহ'লে মিঠৈটো মাখানাৰ গোটেইখিনিত নালাগিব। তাৰপিছত ইয়াতে মই বগা তিল দিলোঁ। বগা তিলটো বাৰু মই আনিলোঁ দেই, আনি মথন এইখিনি দি দিলোঁ। ইয়াৰ পিছত এই ধুনীয়াকৈ লৰাই দিছোঁ। এতিয়া গৰমে গৰমে এইখিনি মই থালি এখনত নমাই ল'ম, নহ'লে মানে কেৰাহীত যদি থাকে কেৰাহীত লাগি ধৰিব, পিছলৈ ইয়াৰ পৰা মই নুমাব নোৱাৰিম, কেৰাহীটো ধুব নোৱাৰিম। সেইকাৰণে মই ইয়াৰ পৰা নমাই ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ এখন প্লেটত দিয়াৰ পিছত এয়া দেখিছেনে, এতিয়া মই ফেনৰ তলত অকণমান সময়ৰ কাৰণে ৰাখি দিম ঠাণ্ডা হ'বলৈ। ঠাণ্ডা হোৱাৰ পিছত, অকণমান ঠাণ্ডা হোৱাৰ পিছতে মই এইখিনি ধুনীয়াকৈ মানে এৰাই দিব লাগিব, নহ'লে এটা এটা হৈ নাযাব। এয়া ধুনীয়াকৈ মই এৰাই দিছোঁ। কিমান ধুনীয়া শব্দ উঠিছে দেখিছেনে। আৰু খাবলৈ সঁচাকৈ কৈছোঁ বহুত বেছি টেষ্টি হয়। আপোনালোকে এবাৰ বনাই চাব আৰু মোক জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত। বাই বাই।